মই য'তে যাওঁ বাথ মন্দিৰ য'তে মই দেখা পাওঁ তাতে আগৰ পৰাই মই সেৱা জনাওঁ। এই বাথ মন্দিৰটো খুব সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে, গতিকে আজি পৰিকল্পনা আছিল যে বিশ্বজিৎ দৈমাৰী ঘৰৰ পৰা আমি একেলগে মিটিঙলৈকে যাম, কিন্তু অকণমান পৰিকল্পনাটো বদলে যে বাথ পূজা কৰি আমি মিটিঙলৈকে যাম। সেইকাৰণে বাথ পূজা কৰিলোঁ, এতিয়া মই মিটিঙলৈ।